বাৰিষা আহিলেই বুকু কঁপি উঠে এটা অঞ্চলৰ জনতাৰ। প্ৰতিবছৰ বাৰিষাৰ বতৰতে পানীৰ মাজত আবদ্ধ থাকিবলগীয়া হয় এইসকল লোক। বিশ্বনাথ সমষ্টিৰ চতিয়াৰ শান্তিপুৰ গাঁৱৰ লোক এইসকল। গাঁওখনৰ কাষেৰেই বৈ গৈছে ঘিলাধাৰী নৈ, কিন্তু নৈখনৰ কাষত নাই কোনো গাইড বান্ধ, যাৰ ফলত বাৰিষাৰ বতৰত নৈখনত উফন্দি অহা পানী সহজতে প্ৰৱেশ কৰি গাঁওখনক জলমগ্ন কৰি তোলে। এনে অৱস্থাৰ বাবে গাঁওখনৰ জনতাৰ প্ৰতি বাৰিষাতে গৃহবন্দী হৈ আহিবলগীয়া হৈছে আৰু সমান্তৰালভাৱে এলেকাটোৰ শ শ বিঘা কৃষিভূমি চনপেৰাই ৰাখিবলগীয়া অৱস্থাৰ সৃষ্টি হৈ আহিছে। এনে অৱস্থাৰ নিৰ্মূলৰ বাবে ইয়াৰ ৰাইজে দীৰ্ঘদিনৰ পৰা স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ অনুৰোধৰ পাছত নৈখনৰ পাৰত গাইডবান্ধ নিৰ্মাণৰ বাবে বিগত বৰ্ষত পঞ্চায়তৰ জৰিয়তে আবণ্টন কৰা হৈছিল 7,50,000 টকা আৰু সেই টকা আবণ্টন দি এই কামৰ দায়িত্ব অৰ্পণ কৰা হৈছিল স্বৰূপ উপাধ্যায় নামৰ এজন লোকক। কিন্তু নৈখনৰ এটিপাৰে নামমাত্ৰ কেইপাচিমান মাটি পেলাই স্বৰূপে আত্মসাত কৰে সমুদায় টকা, যাৰ ফলত বাৰিষাৰ আগমনৰ লগে লগে পুনৰ পূৰ্বৰ একে পৰিস্থিতিৰ সৃষ্টি হোৱাৰ আশংকাত ভুগিছে এতিয়া এইসকল লোক। প্ৰায় 21 চনৰ পৰা এই আমাৰ গৰা খহনীয়া ৰোড এইটো মানে সমস্যা সমাধান আমাৰ হোৱা নাই। আজি প্ৰায় শ শ মানে ইয়াত বিঘা মাটি ক্ষতি হৈ আছে আৰু খেতিপথাৰ কৰিব পৰা নাই, মানে মানুহ অহা যোৱা অসুবিধা, স্কুলীয়া অহা যোৱা অসুবিধা, আৰু লগতে এইটো পইচা আহিছে বুলি আমি শুনো, কিন্তু কাম তেনেকৈ হোৱা নাই। আৰু প্ৰায় 7.5 লাখ টকা আমাৰ ZPC ফাণ্ডৰ পৰা কাম বিল পাছ হৈছে বুলি শুনিছিলোঁ, কিন্তু আমিতো একো নাজানো। আমি সাধাৰণ ৰাইজ, আমি সকলো ৰাইজে আজি ওলাই আহিছোঁ। এইটো বস্তুটো খালী মাটি কেইগাড়ীমান পেলালে আৰু ইয়াতো বল্ডাৰ গাঁথনি দিম বুলি ক'লে। চাওক, ইয়াতো গোটেই বল্ডাৰ গাঁথনি দিয়া নাই, দিম বুলি কয়, কিন্তু আজি পঞ্চায়ত প্ৰতিনিধিকো আমি বহুতবাৰ জনালোঁ আৰু স্থানীয় বিধায়ক মহোদয়কো আমি জনালোঁ আৰু বিধায়কেও কয় হ'ব কাম কৰি দিম বুলি কয়, কিন্তু আমি কোনো সুফল আমি দেখা নাই। গতিকে আমি এটাই আহ্বান কৰিছোঁ, মই আজি স্থানীয় বিধায়ক মহোদয়কো আহ্বান কৰোঁ, লগতে স্থানীয় মুখ্যমন্ত্ৰী মহোদয়কো আমি আহ্বান কৰোঁ যে এই বস্তুটো আমাক অতি সোনকালে বনাই দিয়ক, কাৰণ আমাৰ শ শ বিঘা মাটি খেতি কৰিব পৰা নাই, এনে চনে পৰি আছে আৰু আমাৰ বহুত অসুবিধা হৈ আছে। আজি প্ৰায় 21 চনৰ পৰা হৈ আছে এই বস্তুটো আমাক অতি সোনকালে, আৰু মুখ্যমন্ত্ৰী মহোদয়ে কৈ আছে যে বাৰিষা আহিলে বহুত অসুবিধা হয়, স্কুল যাব নোৱাৰে আৰু আমাৰ ব্যৱসায় বাণিজ্যত মানে সকলো বন্ধ হৈ আছে, সকলো আমাৰ হাজিৰা মাজিয়া কৰা মানুহখিনি বাহিৰত তেনেকৈ ওলাই যাব নোৱাৰে। আমাৰ 21 চনৰ পৰা হৈ আছে, গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়কো আহ্বান কৰোঁ যে এই বস্তুটো অতি সোনকালে গৰা খহনীয়া ৰোধ কৰি দিয়ক। ইয়াৰ জনতাই এই ক্ষেত্ৰত উপযুক্ত তদন্তৰ দাবী কৰি এই সমস্যা নিৰ্মূলৰ আহ্বান জনাইছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, চতিয়া।